90.8 রেডিও জ্ঞানমালিনীর দৃষ্টি অলক্ষ্য অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালো। আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅত উপস্থিত আছো কংকন। প্ৰিয়শ্ৰোতা, আজিৰ দৃষ্টি অলক্ষ্য অনুষ্ঠানটি ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সজাই আনিছো কেৰিয়াৰ গঠনৰ ক্ষেত্ৰত সফট স্কিলছৰ প্ৰয়োজনীয়তাৰ লগত সংগতি ৰাখি সজোৱা কথিকালানীৰ অষ্টম তিখণ্ড। এই কথিকাটি আগবঢ়াইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজতত্ত্ব বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ উপাসনা শৰ্মাই। তেন্তে আহক আৰু পলম নকৰি আজিৰ অনুষ্ঠানটিৰ মাজলৈ যাওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি যোৱাটি খণ্ডত ইমোশ্যনেল ইণ্টেলিজেঞ্চৰ কিছুমান দিশৰ ওপৰত কথা পাতি আছিলোঁ আৰু মই তোমালোকক কৈছিলোঁ যে আমাৰ ব্যক্তিত্বত কোনবিলাক গুণ থাকিলে বা আমাৰ ব্যক্তিত্বৰ কোনকেইটা দিশে বুজায় যে আমি ইমোশ্যনেলি ইণ্টেলিজেণ্ট মানুহ হয়। আমি ছেল্ফ এৱেৰনেছৰ কথা কৈছিলোঁ যে তুমি নিজৰ বিষয়ে কিমান জানা, তাৰমানে হাউ এৱেৰ ইউ আৰ এবাউট ইয়ৰ ছেল্ফ। ছেল্ফ এৱেৰ এজন ব্যক্তি, মই তোমালোকক কৈছিলোঁ যে যিজন ব্যক্তি ছেল্ফ এৱেৰ হ'ব তেওঁ ছেল্ফ ৰেগুলেটিং পাৰ্চনো হ'ব, তাৰমানে তেওঁৰ ছেল্ফ মেনেজমেণ্টো থাকিব। ইয়াৰ অৰ্থ কি যে যেতিয়া তুমি নিজৰ ইমোশ্যনখিনি কথা গম পাবা, নিজৰ ইম্পালছবিলাকৰ কথা গম পাবা, ইনষ্টিংক্টবিলাকৰ কথা, প্ৰবৃত্তিবিলাকৰ কথা, তোমাৰ ভাল লগা বেয়া লগা, লাইকিং ডিছলাইকিং, এইবিলাক যেতিয়া তুমি গম পাবা তেতিয়া তুমি টিপিকেলি শিকি যাবা যে তোমাৰ এংগাৰ, হিংসা কৰা, খং উঠা, দুখ লগা, এইবিলাকক কেনেকৈ কণ্ট্ৰল কৰিব লাগে। আৰু কিছুমান কেয়াৰলেছ ডিচিশ্যন, কেয়াৰলেছ কামবিলাক তুমি তেতিয়া নকৰিবা। তুমি গম পাবা যে কেনেকৈ আমি নিজৰ থটবিলাক, কেনেকৈ আমি নিজৰ চিন্তাবিলাক কেনেকৈ আমি ৰেগুলেট কৰিম। আৰু কেতিয়াবা আমি সৰু সৰু কথাত ভয় খাওঁ, যেনে ধৰা মই স্কুলৰ, যিহেতু আমাৰ উদ্দেশ্যই হৈছে ছাত্ৰ ছাত্ৰীক কোৱা কথাখিনি ছাত্ৰ ছাত্ৰীয়ে বুজি পোৱাকৈ, গতিকে মই কৈছোঁ আমাৰ ল'ৰা ছোৱালী, স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে সাধাৰণতে কেনেকুৱা ধৰণৰ ভয়বিলাক খায়, যে মোৰ নিজৰ ক্ষেত্ৰতে যদি মই ক'ব বিচাৰোঁ, পৰীক্ষা দি আহি আমি ভয় খাই থাকোঁ ৰোল নম্বৰ ভাল ধৰণে লিখিলোঁ নে নাই, পেজকেইখনক আমি ভালদৰে বান্ধিলোঁ নে নাই, ভালকৈ আমি ষ্টেপলাৰ মাৰিলোঁ নে নাই, বা ধৰা কুৱেশ্চন ভুলকৈ লিখিলোঁ নেকি, কুৱেশ্চন থাকি আহিলে নেকি, এনেকুৱা বিভিন্ন ধৰণৰ কিছুমান ভয় শংকা আছে আমাৰ মনত। এই ভয় শংকাখিনি নাইকিয়া কৰিবৰ কাৰণে বা আন ধৰণৰ ভয়, যেনে ধৰা কোনোবাই মোক বেয়া পালে নেকি, গিল্ট ফিলৰ কথা যিটো মই ইয়াৰ আগৰ খণ্ডটি তোমালোকক কৈছিলোঁ যে আমাৰ বহুত ছাত্ৰ ছাত্ৰীৰে গিল্ট ফিল আছে, মানে নিজকে দোষী বুলি ভবাৰ যিটো মনোবৃত্তি সেইটো আছে। সেইবিলাক নিগেটিভ তোমাৰ ইমোশ্যন নাইকিয়া কৰিবৰ হ'লে তুমি তোমাৰ থট প্ৰচেছটো কণ্ট্ৰল কৰিবলৈ শিকিব লাগিব, যে তুমি ৰেচনেল হ'ব লাগিব, যে ঠিক আছে মই প্ৰথমতে মোৰ কামখিনি মই ভাগ কৰি ল'ম, যে মই গৈ পেলাই ৰোল নম্বৰ লিখিম, মই পেজ ল'ম, পেজ লৈ মই চিধাই লিখা আৰম্ভ কৰি নিদিওঁ, মই প্ৰথমতে ৰোল নম্বৰ লিখিমেই, সেইটোৱে মোৰ ডিচিপ্লিন, মই ৰোল নম্বৰ লিখিম, আৰু বহীখন জমা দিয়াৰ 5 মিনিটৰ আগত মই ষ্টিচ কৰি ভাল ধৰণে ৰছীৰে বান্ধি বা মই ষ্টেপলাৰ মাৰি মই চেক কৰিম, এবাৰ দুবাৰ চেক কৰি তাৰ পাছতহে মই জমা দিম, লাগিলে যিয়ে হৈ যাওক মই এইখিনি কৰিম, মই কুৱেশ্যন ৰিপিট কৰিম। মই তোমালোকক আগতেও কৈছিলোঁ সেইকাৰণে টাইম মেনেজমেণ্টৰ কথা, বিভিন্ন কথা আছে যিবিলাক ইটোৰ লগত সিটো লিংক হৈ আছে, তুমি যদি টাইম মেনেজ কৰিব জানা, তুমি যদি সময়ত কামখিনি শেষ কৰিব জানা, ডেফিনেটলি তোমাৰ এই ভয় শংকা বা এনেকুৱা ধৰণৰ চিন্তা কিছুমান তোমাৰ মনলৈ নাহে। আৰু এটা কথা মই তোমালোকক এইখিনিতে ক'ব বিচাৰোঁ, যিটো গিল্ট ফিলৰ কথা মই কৈছিলোঁ, এজন খুব বিখ্যাত তোমাৰ মনোবিজ্ঞানী আছে ছিগমাণ্ড ফ্ৰয়েড বুলি, তেওঁ তোমাৰ ব্যক্তিত্বৰ ওপৰত, হিউমেন পাৰ্চনেলিটিৰ ওপৰত তেওঁ থিয়ৰী প্ৰস্তুত কৰি উলিয়াইছিল, চাইকো এনালাইচিছ বুলি কোৱা হয়, ছিগমাণ্ড ফ্ৰয়েডৰ থিয়ৰী অফ চাইকো এনালাইচিছ অন পাৰ্চনেলিটি, সেইটো এটা খুব বিখ্যাত এটা থিয়ৰী হয়, আৰু ই মানে তোমাৰ সমগ্ৰ পৃথিৱীতে যিখন মানুহৰ মনৰ যিখন জগত, যে মানুহৰ চাইকলজি কি, দ্য ষ্টাডি অফ হিউমেন মাইণ্ড, মনটোক আমি কেনেকৈ ষ্টাডি কৰিম, তাৰ ওপৰত এটা খুব নতুন ধৰণৰ এটা তোমাৰ কনচেপ্ট এটা লৈ আনিছিলে। ফ্ৰয়েডে এটা কথা কৈছিলে চাইকো এনালাইচিছত, মই জাষ্ট এই গিল্ট ফিলৰ কথা কওঁতে ক'ব বিচাৰিছোঁ, যে যেতিয়া আমি আমাৰ ল'ৰা ছোৱালীখিনি যেতিয়া সৰু হৈ থাকে, সৰু সৰু ল'ৰা ছোৱালীবিলাকে যেতিয়া বেয়া কাম কৰে, 3 বছৰীয়া 4 বছৰীয়া এটা শিশুৱে যেতিয়া তেওঁলোকে কিবা এটা বেয়া কাম কৰে, ধৰা গিলাচ এটা পেলাই ভাঙিলে বা কাগজ এখন ফালিলে বা যিকোনো ধৰণৰে বেয়া কাম যেতিয়া কৰে ভুলক্ৰমে সৰু সৰু ল'ৰা ছোৱালীবিলাকে, তেতিয়া ফ্ৰয়েডে কৈছিলে যে তেওঁলোকক গালি গালাজ পাৰি, তেওঁলোকক মানে আনৰ আগত লাজ দি, তেওঁলোকক ডিছকাৰেজ কৰি, তেওঁলোক যে একো কামৰ কাৰণে যোগ্য নহয় এনেকুৱা ধৰণৰ এটা ফিলিং দিয়াতকৈ, তেওঁলোকক এটা ডিফেন্স মেকানিজম ক্ৰিয়েট কৰাৰ সুযোগ দিব লাগে, তাৰমানে তেওঁলোকক স্কোপ দিব লাগে যাতে তেওঁলোকে নিজকে ডিফেণ্ড কৰিব পাৰে। চাপ'জ কাগজ এখন ফালিলে, কেলে ফালিলা কাগজখন,
সুধিব লাগে। তেতিয়া তেওঁ কব নহয় যে মই এনেকুৱা কাগজখন ইয়াত পৰি আছিলে যে মোৰ ফালিবলৈ মন গ'ল, মই ফালিলেনো কি হয় সেইটো ভাবিয়ে ফালিলোঁ, বা কালাৰফুল আছিলে মই সেইটো দেখি ভাঙি পেলালোঁ, বা মই অমুকটো কৰিলোঁ। এতিয়া ডিফেন্স কৰাৰ যদি আমি সুযোগ নিদিওঁ তেতিয়া কি হয়, সেই ছাত্ৰ ছাত্ৰীয়ে, সেই ল'ৰা বা ছোৱালীয়ে আগলৈও দোষী ভাৱ এটা মনত লৈ থাকে, মোৰ কাৰণে এনেকুৱা হ'ল, মই এনেকুৱা কৰিলোঁ যাৰ কাৰণে মায়ে বেয়া পালে, মই পৰীক্ষাত ফেইল কৰাৰ কাৰণে মোক দেউতাই বেয়া পাইছে, মায়ে বেয়া পাইছে, মই কোনো কামৰ যোগ্য নহয়। এই যিটো দোষী ভাৱ, গিল্ট ফিল, ফ্ৰয়েডৰ মতে এইটো এটা আমাৰ চাইল্ডহুড যিখিনি ডেভেলপমেণ্ট, চাইল্ডহুড ডেভেলপমেণ্টত থকা কিছুমান সমস্যা আমি ডিল কৰিব নোৱাৰাৰ কাৰণে ডেভেলপ হয়। যেনেকৈ টয়লেট ট্ৰেইনিং এটা হ'ব পাৰে, টয়লেট ট্ৰেইনিং ফ্ৰয়েডে কৈছিলে যে দুবছৰ পাছৰ শিশু, দুবছৰীয়া, ডেৰ বছৰৰ পৰা দুবছৰৰ যিখিনি শিশু, টয়লেট ট্ৰেইনিং, তাৰমানে কেনেকৈ তোমাৰ শৌচ প্ৰস্ৰাৱ কৰিব সেই বিষয়ে ট্ৰেইনিং দিয়াটো তেওঁলোকৰ কনফিডেন্স লেভেলত এটা খুব ডাঙৰ মানে ষ্টেপ তেওঁলোক ওপৰলৈ যায়। যিজন শিশুৱে টয়লেট ট্ৰেইনিং পাছ কৰিছে, টয়লেট ট্ৰেইনিঙত আগবাঢ়ি গৈছে, সেই শিশুৰ মনত কনফিডেন্সো সাংঘাতিক ধৰণে বাঢ়ি যায়। গতিকে মই জাষ্ট তোমালোকক এটা এক্সাম্পল দি কৈছোঁ যে ডিফেন্স মেকানিজম ডেভেলপ কৰাটো খুব জৰুৰী, বা নিজে যে কিবা এটা কাম কৰিলা তাক ডিফেণ্ড কৰিব পৰাটো তোমালোকৰ কাৰণে খুবেই প্ৰয়োজনীয়। যে মই জানি বুজি এই ভুলটো কৰা নাছিলোঁ, ইণ্টেনশ্যনেলি মই এনেকুৱা কৰা নাছিলোঁ, মই গিলাচটো ভাঙিম বুলি ভঙা নাই, মোৰ হাতখন লাগি গ'ল, কেনেবাকৈ গিলাচটো পৰি গ'ল, পৰি গৈ ভাঙিলে, বুজিছা? এই কথাখিনি কোৱাৰ সুযোগো তোমালোকে পাব লাগিব আৰু এই কথাখিনি ক'বও পাৰিব লাগিব। সেইজন ছাত্ৰ বা সেইজন ছাত্ৰীয়ে আগলৈ যেতিয়া ডাঙৰ হ'ব, তেওঁ যিকোনো ছিটুৱেশ্যনত যেতিয়া এটা প্ৰব্লেম আহিব, যেতিয়া এটা সমস্যা আহিব, সেই সমস্যাক ডিল কৰিবলৈও শিকিব, কাউণ্টাৰ এটেক কৰিবলৈও শিকিব, বা ভুলটোক কেনেকৈ শুধৰাব পাৰি সেই বিষয়েও এটা ষ্টেপ ল'বলৈ তেওঁৰ মনত সাহস হ'ব। যদি আমি ল'ৰা ছোৱালী সৰু থাকোঁতে এই সুযোগখিনি নিদিওঁ, আমি যদি গালি গালাজ পাৰি এনেকুৱাকৈ কৈ দিওঁ যে আজিৰ পৰা যদি তই এনেকুৱা কাম কৰ তোৰ হাত ভাঙি দিম, এই ধৰণে যদি আমি ভয় খুৱাওঁ, সেই ল'ৰা বা সেই ছোৱালীয়ে ডাঙৰ হৈ মিছা কথা ক'ব, তেনেকুৱা কাম কৰিলেও তোমাৰ পৰা লুকুৱাব, কেতিয়াও তোমাক সঁচা কথাটো আহি নকয়, ঠিক আছে? গতিকে মই জাষ্ট ফ্ৰয়েডৰ এক্সাম্পলটো দি তোমালোকক বুজাব বিচাৰিছোঁ যে নিজকে ডিফেণ্ড কৰিব পৰাৰ যথেষ্ট যুক্তি তোমালোকে নিজৰ লগত ৰাখিবা, কেনেকৈ নিজকে ডিফেণ্ড কৰিবা সেই যিটো প্ৰচেছ সেইটো শিকিবা বুলি মই তোমালোকৰ পৰা আশা কৰিম। তেতিয়া কি হ'ব, ডাঙৰ হ'লে তোমালোকক যদি কোনোবাই গালি গালাজো পাৰে, বা তোমালোকৰ কিবা এটা সমস্যাত যদি, প্ৰব্লেমতো যদি পৰা যে তোমালোকৰ ভুল হৈছে, ভুলটো তেতিয়া তোমালোকে একচেপ্ট কৰিবলৈ লাজ নকৰিবা, তোমালোকে গম পাবা যে হয় এইটো মোৰ ভুল হৈছে, মই আজিৰ পৰা এইটো নকৰোঁ, বা মই এইটো মই শুধৰাবলৈ চেষ্টা কৰিম, ঠিক আছে? গতিকে এই যে গোটেইখিনি কথা, এইখিনি ছেল্ফ ৰেগুলেশ্যনত খুবেই জৰুৰী। তুমি ভুল যেতিয়া একচেপ্ট কৰিব শিকিবা তেতিয়াহে তুমি নিজকে ৰেগুলেট কৰিবা, নেক্সট টাইম তুমি তেতিয়া নিজকে ৰেগুলেট কৰিবা যে মই এই ভুলটো নেক্সট টাইম আৰু নকৰোঁ, বুজিছা? গতিকে এই ডিফেন্স মেকানিজম ফ্ৰয়েডে কোৱাৰ দৰে আমাৰ সৰুৰে পৰাই ডেভেলপ কৰিবলৈ আমি ল'ৰা ছোৱালীক শিকাব লাগিব। গতিকে তোমালোকে দুটা কথা এতিয়ালৈকে গম পালা, যে ইমোশ্যনেল ইণ্টেলিজেন্সত ছেল্ফ এৱেৰনেছ সোমাই আছে আৰু ছেল্ফ মেনেজমেণ্ট বা ছেল্ফ ৰেগুলেশ্যন সোমাই আছে। চ' ছেল্ফ এৱেৰ, নিজৰ বিষয়ে এৱেৰ এজন ব্যক্তিয়ে নিজকে ৰেগুলেটো কৰিব পাৰে যে মই এনেকুৱা ছিটুৱেশ্যনত মোৰ খং উঠে, এই মানুহজনৰ কথা শুনিলেই মোৰ খং উঠে, বা তেওঁৰ লগত মোৰ একেবাৰে সাংঘাতিক ধৰণৰ দৃষ্টিভংগীৰ পাৰ্থক্য আছে, চ' মই যিমান পাৰোঁ চেষ্টা কৰিম যাতে মই তেওঁক এভইড কৰোঁ, বা মই এনেকুৱা কিছুমান ষ্ট্ৰেটেজি উলিয়াম যাতে মই নিগেটিভ ছিটুৱেশ্যনৰ পৰা যাতে নিজকে বচাব পাৰোঁ। এই দুটা দিশৰ পাছত তোমাৰ ইমোশ্যনেল ইণ্টেলিজেন্সটো কিহত ফুটি উঠিব, তোমাৰ ছ'চিয়েল এৱেৰনেছত। তুমি যদি নিজৰ ইমোশ্যনক ৰেগুলেট কৰিব পাৰা তেতিয়া তুমি আনৰ ইমোশ্যনকো বুজি পাবা। ইউ কেন অলছো আণ্ডাৰষ্টেণ্ড দ্য ইমোশ্যন অফ আদাৰ পিপল। আৰু যেতিয়াই তুমি আনৰ ইমোশ্যন, আনৰ নীড, প্ৰয়োজন, আনৰ কনচাৰ্ণবিলাক, দুখ কষ্ট, এইবিলাক আনৰ ইমোশ্যনছবিলাক যেতিয়া বুজি পাবা, কমফৰ্টেবলি যেতিয়া তুমি বুজি পাবা, তেতিয়াই তুমি ছ'চিয়েলি একচেপ্টেবল হ'বা, তেতিয়াই তুমি ছ'চিয়েলি একটিভ হ'বা, মানুহে তেতিয়া তোমাক ক'ব সামাজিকভাৱে এজন খুবেই তেওঁ জনপ্ৰিয়, এজন খুব মানে পাৰদৰ্শিতা দেখুওৱা এজন ব্যক্তি, সামাজিকভাৱে খুব পপুলাৰ। পপুলাৰ মানে কি, তেওঁ আনৰ ইমোশ্যন বুজি পায়, তেওঁ আনক সময় দিয়ে, আনৰ ছিটুৱেশ্যনখিনিক লৈ তেওঁ কনচাৰ্ণ, তেওঁ আনৰ প্ৰয়োজন কি সেইখিনি তেওঁ ৰিকগনাইজ কৰিব পাৰে, আৰু তেওঁ এটা পাৱাৰ ডাইনামিক্সত থকাৰ পাছতো, পাৱাৰ মানে কি, তেওঁ বিভিন্ন ধৰণৰ, আমাৰ সমাজখন কি হৈছে, কিছুমান হায়াৰকিকেল ৰিলেশ্যনত, হায়াৰকি মানে গম পাইছা নহয়, যে কিছুমান স্তৰত ভাগ হৈ আছে, উচ্চ নিম্ন বিভিন্ন ক্ষেত্ৰত, অৰ্থনীতিৰ ক্ষেত্ৰত, এডুকেশ্যনেল ফিল্ডত, যিটো তোমালোকে কাইলৈ যদি চাকৰি কৰিবলৈ যোৱা তেতিয়াও দেখিবা
তোমাৰ অৰ্গেনাইজেশ্যনটোৰ ভিতৰত অফিচটোৰ ভিতৰত কিছুমান হায়াৰকি মেইনটেইন হৈছে, বছ আছে, এছিষ্টেণ্ট আছে, ছেক্ৰেটৰী আছে, তেওঁৰ তলত ক্লাৰিকেল জব কৰা ব্যক্তি আছে, এটা হায়াৰকি এটা মেইনটেইন কৰা হয়। তেনেকুৱা ধৰণৰ হায়াৰকিটো তুমি এটা পাৱাৰ ষ্ট্ৰাকচাৰ থকাৰ পাছতো, তাৰমানে তোমাৰ হাতত পাৱাৰ, এডমিনিষ্ট্ৰেটিভ পাৱাৰ থকাৰ পাছতো কিন্তু তুমি ছ'চিয়েলি খুব পপুলাৰ হ'ব পাৰিবা, কাৰণ তুমি গম পাবা বেলেগৰ নীডছ আৰু কনচাৰ্ণবিলাক কি। আজিকালি খুব ফেচবুকত ভিডিঅ'বিলাক আহি থাকে, মই এটা ভিডিঅ' চাইছিলোঁ, মোৰ খুব ভাল লাগিলে। এগৰাকী অফিচত কৰ্মৰত মহিলা, কাম কৰা মহিলা, তেওঁ প্ৰেগনেণ্ট হ'ল। প্ৰেগনেণ্ট হোৱাৰ কাৰণে তেওঁৰ গা বেয়া আছিলে, তেওঁ দুদিন তিনিদিন অফিচলৈ আহিব পৰা নাই। তেওঁ চাৰিদিনৰ দিনা অফিচলৈ গৈছে, গৈ পেলাই তেওঁ বিৰাট ভয় খাইছে, মানে বছে চাগে তেওঁক বিৰাট গালি দিব। ঠিক তেনেকুৱাতে পিয়নজন আহি ক'লেহি যে মেডাম আপকো বছ বোলা ৰহে হে, বছে তেওঁক মাতিছে। তেওঁ ভাবিছে তেওঁ আৰু আজি খুব গালি খালে। ইনফেক্ট ময়ো ভাবি আছিলোঁ যে বছে তেওঁক চাগে বিৰাট গালি দিব, কিন্তু যোৱাৰ পাছত বছে ক'লে যে তোমাৰ ৰুমটো তুমি মানে লক কৰা, কৰি পেলাই তুমি গ্ৰাউণ্ড ফ্ল'ৰত ইলেভেন্থ ৰুমত যোৱা। তাইতো বিৰাট মানে ভয় খাইছে যে কি হ'ল, তাইৰ ডিম'শ্যনে হৈ গ'ল নেকি, তাইৰ পজিচনৰ পৰা তাইক মানে তললৈ নমাই দিলে নেকি। কিন্তু তাই নিজেই গ্ৰাউণ্ড ফ্ল'ৰত গৈ দেখিলেগৈ যে তাই গোটেই সমস্ত অফিচটো শ্বিফ্ট কৰি দিছে গ্ৰাউণ্ড ফ্ল'ৰত, কাৰণ বছে গম পাইছে যে যিহেতু তেওঁ প্ৰেগনেণ্ট এগৰাকী লেডি, তেওঁ তিনিমহলা ওপৰত চিৰি বগাই যাব নোৱাৰে, গতিকে তেওঁ যাতে সোনকালে আহি পায়হি বা তেওঁৰ সুবিধাৰ কাৰণে তেওঁৰ ৰুমটো তলত শ্বিফ্ট কৰিছে। আৰু তেওঁক এখন ভৰিকেইটা উঠাই থ'বৰ কাৰণে তেওঁক এখন টেবুল দিছে, ফিল্টাৰ এটা তেওঁ যোগাৰ কৰি দিছে, কাৰণ তেওঁক ফ্ৰিকুৱেণ্টলি পানী খাবলগীয়া হ'ব পাৰে, যাতে তেওঁ বাহিৰলৈ উঠি গৈ গৈ পানী খাব নালাগে। দেখি পেলাই মানে তেওঁ ইমানেই ভাল পাইছে, তেওঁ কৈছে যে মোৰ কমিটমেণ্ট মানে আৰু এক ষ্টেপ মানে বাঢ়ি যাব কোম্পানীটোৰ প্ৰতি। গতিকে এই যিটো তোমাক মই এক্সাম্পল দিলোঁ, এইটোৱে হৈছে ইমোশ্যনেল ইণ্টেলিজেন্সৰ এক্সাম্পল। আৰু এই ব্যক্তিজন, এই বছজন এজন ছ'চিয়েলি পপুলাৰ ব্যক্তি হ'ব, ইভেন আফটাৰ সিটিং ইন এ ভেৰি পাৱাৰফুল পজিশ্যন। এটা পাৱাৰ ষ্ট্ৰাকচাৰৰ ভিতৰত সোমাই থকাৰ পাছতো কিন্তু তেওঁ ছ'চিয়েলি একচেপ্টেবল আৰু এজন পপুলাৰ ব্যক্তি হ'ব, কাৰণ তেওঁ বেলেগৰ ইমোশ্যন, বেলেগৰ কনচাৰ্ণ, নীডছ এইবিলাক বুজি পোৱাৰ তেওঁৰ ক্ষমতা আছে। গতিকে আমাৰ ভাষাত হি ইজ এ ইমোশ্যনেলি ইণ্টেলিজেণ্ট পাৰ্চন। মই ভাবিছোঁ এইখিনিলৈকে তোমালোকে বুজি পালা ছ'চিয়েল এৱেৰনেছ কি হয়। চ' তুমি যদি তোমাৰ আগৰ দিশকেইটা যদি তোমাৰ ঠিক থাকে, তেতিয়া তুমি ছ'চিয়েলিও এজন এৱেৰ ব্যক্তি হ'বা, আৰু তোমাৰ ইমোশ্যনেল ইণ্টেলিজেঞ্চে তোমাক সামাজিকভাৱেও যথেষ্ট জনপ্ৰিয় কৰি তুলিব আৰু পপুলাৰ কৰি তুলিব। ইয়াৰ পাছৰ খণ্ডত আমি এম্পেথি, তাৰপাছতে তোমাৰ আৰু বহুতকেইটা দিশ আছে আমাৰ ইমোশ্যনেল ইণ্টেলিজেঞ্চত, মটিভেশ্যনৰ কথা আছে, তাৰপাছতে তোমাৰ চইচ মেকিঙৰ কথা আছে, এইবিলাক আমি এটা এটাকৈ আলোচনা কৰিম। ধন্যবাদ।